টু এ নিউ ব্লগ। আৰু আজি আমি গৈছোঁ নলবাৰীলৈকে। দুই তিনিমাহমান আগতে এটা নলবাৰী ৰাইড কৰিছিলোঁ আৰু আজিৰ ৰাইডটো হৈছে নলবাৰী ৰাইড 2.0। তো এইফালে আমাৰ জুবিন ভাই, আমি একেদিনাই যামো, ৰিটাৰ্ণ হ'ম। বিহু আহি আছে না, মাঘৰ বিহু, তাৰপিছত বিহু খাই আহোঁ ব'লক। আৰু এই বিহুৰ নাম যিটো মাঘৰ বিহু না, মানে বহাগ বিহু হ'লে পিঠা চিঠা খোৱা লাগে, যিটো মাঘৰ বিহু, সেইকাৰণে আমাক মানে আজি এটা খানাতে হৈ যাব মানে ভিডিঅ'টো। আৰু ইয়াৰ পৰাই ভিউ চাওক ভাই, পাহাৰৰ ওপৰত কুঁৱলি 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 একদম বাৰু দেখাই নাপায়। অলপমানটো এতিয়াতো বৰ্তমান প্ৰায় 10:11 বজাৰ কাৰণে দেখা পাইছে, কিন্তু যেতিয়া 7:08 মাজত আহিব না, তেতিয়া পাগলাই যাব। জনি ভাই পুৰা ষ্টেণ্ডত ৰখি আছে, দুটাকৈ হেলমেট আৰু এটা দেৰি কৰি কাম নাই। বৰ্তমান আমি ওলাই আহিলোঁ আৰু কি জানে নে গাইজ, এই ৰাস্তাত আমি প্ৰায় 10 কিলোমিটাৰ মানে গ'লো, কিন্তু ভেলাঘৰ নেদেখিলোঁ। আগৰ দিনততো ভেলাঘৰ মানুহৰ ঘৰে ঘৰে হৈছিল, তাকেতো আজিকালি মানে দেখাই পাব নাই। আমি বনাইছোঁ বাৰু, দেখুৱাম কালি নেক্সট ভিডিঅ'ত। লাহে লাহে বৰ্তমান আমি আহিবলৈ হাজো মন্দিৰ, তো সেইটো হৈছে হাজো মন্দিৰ। হাজো পাৰ হৈ আহিলোঁ আৰু এইটো এটা বহুত বেছি ডাঙৰ শ্বৰ্টকাট, মানে আমাৰ ঘৰৰ পৰা হাজোলৈকে 7-8 কিলোমিটাৰ মান হয় আৰু ইয়াৰ পৰা বেছি আগত নহয়। এতিয়া আমি হাজো কলিতাগুচি হৈ কেনে এইফালে লেফ্ট সোমাম, কাৰণ চিধা গ'লে ডাইৰেক্ট নলবাৰী টাউন পায় আৰু লেফ্ট কৈ কেনে আমি আদাবাৰীলৈকে যাম, য'ত মানে আমাৰ মেইন প্লেনিংটো হ'ব কি হৈ আছে কি হোৱা নাই। সেইডাল মস্তৰ প্ৰকাণ্ড বগৰী গাছ, বগৰী হলে খাবাৰ নাই, সৰস্বতী পূজা নাই আৰু বগৰী হেনো সৰস্বতী পূজা পিছত দেখাব লাগে, তো কাৰণে লাগি আছে গছত। আমাৰ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব, কিয়নো জানানে, আমি যেতিয়াৰ পৰা চিকেন 60 কৰিছিলোঁ তেতিয়াৰ পৰা মানে এসকলে বোলে চিকেন 60 খাব ইচ্ছা কৰিছে, বাৰু আজি খানটো চিকেন 60 নহয় কিন্তু অলপমান হেনে হেনে হ'ব। এইফালে গোপ্ৰতকৈ বেছি ৱাইড এংগল থকা মাল এটা, এই 10 যাত্ৰী থাকে, ৰ'ব পাৰ্থ ভাই, কেনে ভাই এইফালে চাওক আইটেম কি হয় আহিলে কি অলপ লাগিব দিয়ে, প্ৰথম টাইম আছে না, আহিগাল চাহ গল্লা দৈ মিঠাই কিবা, আৰু এইটো ভাই কি খেজু, এই খেজুৰ খাই থকা এটা বস্তু মনত পৰিল মোৰ, এই পিঠাকেইখন, কাৰণ বিহু আহি গৈছে ন, এই বিহুৰ পিঠাকেইখনক লৈ কেনে নতুন কণ্টেণ্ট আহি গৈছে দিয়ক, একদম ছাৰপ্ৰাইজ হৈ যাব, বেলেগতকৈ বহুত বেলেগ হ'ব। আৰু এইফালে খৰি বান্ধি লৈছে অ' ভাই, পাৰ না নৰাই বজাৰ কৰিবলৈ, আদা ৰহুন পিঁয়াজ চব বস্তু লৈ ইয়াৰ পৰা লোকেল মুৰ্গী লৈ ল'লোঁ, মানে প্ৰায় 2 কিলো মাংসমান লৈ ল'লোঁ, যিহেতু কোনো বেছি নাখায় নেকি, গৈতো দেখিছে আপোনালোকে যেতিয়া কাটি আছিল, মই সেইখন গণি আছিলোঁ দিয়ক, প্ৰায় 85 টুকুৰা মাংস হৈছে, তো ভাই দিয়া লোকেল মাংস না গুণব লাগিব ভাই, এই লৈছিলোঁ 1-2 কিলো মাংস কিন্তু কাটি ভাচি চব ওলাইছে 1 কিলো 126 27 28 লৈ ল'লে, অকল মাংস ল'লে নহ'ব না ভাই, চব বজাৰখিনি কৰিব লগা আছে। আৰু বিদ্যা কৈছোঁ আহিবৰ পৰা এই বাটত এই প্ৰথমটো ভেলাঘৰ দেখিলোঁ ভাই, প্ৰায় 12:30 বাজিল, তো এটা ঘৰৰ পৰা দেখিছে, ঘৰৰ পৰা কেৰাহী ডেক্সিটো ল'লোঁ, এতিয়া আমি মানে কেৰাহী ল'ব আহিছোঁ, ইয়াতে কেৰাহী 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 আহি গ'লে ভাই, কেৰাহী লৈ আছে, তো বলা চব পৰে খানাৰ পৰা একদম ৰেডি, আৰু এইফালে অ' ভাই কি এইটো পানী বটল খৰি আৰু এইফালে বজাৰ কেৰাহী চব আছে, বৰ্তমান হাতত খৰি চলিলে আমি ওলালো আৰু ডাইৰেক্ট গৈ আছো জেগালৈকে, আৰু আজি আমাৰ খানাটো হ'ব ব্ৰহ্মপুত্ৰ নদীৰ মাজত মানে চৰ অঞ্চলত, আৰু ইয়াৰ পৰা ভাই পুৰা অফ ৰোডিং ৰাস্তা হে চালা, অফ ৰোডিং সাৰ যোৱা জেগাত আমাৰ জনী গুচি গৈছিল, বৰ্তমান আহিবলে আমাৰ মেইন ডেষ্টিনেশ্যন, তো ইয়াতে হ'ব আমাৰ খানাটো, আৰু এইফালে এইবিলাক আমাৰ ফালে বিদ্যাপাত বুলি কোৱা হয়, আৰু ইয়াতে কোৱা হয় জাও গছ বুলি কোৱা হয় এইটো, আৰু ভাই ইয়াৰ পৰিৱেশটো একদম মানে মজা, আৰু তো সৌপাৰে আছে নদী, অলপমান দেৰিকৈ আপোনালোকক গৈ কেনে দেখাম, কিন্তু তাৰে আগতে ভাই তো চৌকা জ্বলাব লাগিব, যিহেতু মই কওঁ জুই জ্বলাওঁতে তাৰ টেলেণ্টৰ কাম, সেইটো তই কৰিব লাগিব, সেইটো মই কৰিব লাগিব আজি, আৰু যিটো আজি খানোতে আমি জাও গছৰ মাজত খাই আছো, তো আজিৰ চিকেনটোৰ নাম হৈছে চিকেন লোকেল জাও, চিকেন লোকেল জাও, হেন চলি থাকিলে তিৰি কি প্ৰয়োজন, মানে চবকেইটা আং মাং কৰিছে কিন্তু ইয়ালো কেইটা লাগিছে, তো আপোনালোক যদি তিৰি লাগে তেতিয়া ইয়াক ল'ব পাৰে ভাই, তিৰি নালাগে ইয়াক লাগলি, যিহে ৰ'দ দিছে কিন্তু শুকান কথা, এটা লোকেল জাওৰ গছ আছে, তো সেইকাৰণে টেনচন নাই, যদিহে নাথকি লৈ গিলা খান তেতিয়াহ'লে আমাৰ অৱস্থা এনেকুৱা হৈ গ'ল হৈ শুনা, যুঁজৰ টেলেণ্টৰ কাম, তই সেইকাৰণে যুঁজলৈ দিলোঁ, এই টেলেণ্টত বহে, আৰু এইফালে কেৰাহী বহাই দিছোঁ, অলপ গৰম হওক, তেল উঠি দিম, মাংস উঠি দিম, দে আৰু চলো কাটি চববাৰে ৰেডি, আৰু এইফালে বহাই দিছোঁ পিঁয়াজ, আৰু এইফালে যিহেতু লোকেল মাংস না ভাই, তেল চাওকহে মাংসটোৰ, মাংস ঢালি দিব লাগে, চিকেন লোকেল যা আইটেমবোৰ হৈছে, মাংস বহাই দিলোঁ লোকেল চিকেন, আৰু এইফালে ভাজি এখন হ'ব, এইফালে আলু পিঁয়াজ উৰহি বিন আৰু চব, ই এটা খেলা দেখাই আছে, চাওক কিনো খাওঁ, বহুত ধুনীয়া জাগাত আছো, আৰু আজি মাংসটো হৈ যোৱাৰ লগে লগে আমি বহাই দিম ভাজি খান, ভাজি খান আমি হাণ্ডিত বনাম, হাণ্ডি, তো এই ভাজি খানৰ নাম হ'ব হাণ্ডি ভাজি, খানত চবতকৈ ইউনিক পাৰ্চনজন হৈছে এইজন, চাওক বিদ্যা কি কি কৰি আছে ভাই, তই
ফেশন ফেশন দেয়ার তোমার এইফালে হান্ডি ভাজি হইছে রেডি আর এইফালে বহাই দিছে ভাজি ভাই মই একো দেখা নাই আন্দাজত ভাজি আছে দেয়ার থোয়াই মেন ভাজি ভাজি পাঠো ভাই হয়ে গেল পুরো একদম আদিবাসী স্টাইলত পুরো একদম জঙ্গল ডাস করবো ভাজি দেখবেন মাংস আর ভাই মজা লাগছে নাকি ভাই আর খাই লো ঠিক আমি বর্তমান আমি দেখাব যেন ভিউ পয়েন্ট মজা ভিউ পয়েন্ট আছে ভাই ফলোয়া হয়ে গেল আর আমি এইখানে ভাত মানে এইফালে আগ দিম ই ভাই আশা করি ভাই মজা খাই বই কেনে ওলালো আর মানে আপনার কৈছিল না মজা ভিউ পয়েন্ট আছে তো তালে গিয়ে আছো রব আর ভাই বালাত গাড়ি একদম যাবা ইচ্ছা নকরে ধেয়ার মেইন ভিউ পয়েন্ট আর এই ফলে আপনার এখন দলং আছে সেই দলং আমি এটা খোজকাড়ি কেনে দেখাম তোমালোক আরে ভাই কাবার চেঞ্জের নদী পাহাড় রয়ে গেছে ভাই ও ধেয়ার আর বর্তমান আমি বহুত ধুনীয়া পয়েন্টত আইছো আর তোমাকে চাব পারে আমি যখন দলংত আছো সেই চারিওফালে নদী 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 এই দলংখান পার হয় মানে এখন বাগান আছে মানে সব ফলে মাকর বাগান মাকর বাগান মাকর বাগান চাম বলক আর মাকর খেতি যদি কোনোবা দেখা নাই মানে মই দেখা নাই বাৰু তাই ফল চাব পাৰে ছবিবিলাক মাকৈ খেতি ও ভাই কেনে তা লাগিছে ভাই ভাই এইবিলাক মাকৈ ফুলি আছে দেখিছে না আপোনালোকে ছবিবিলাক মাকৈ আৰু যিমান আগলৈকে আছে চব এইবিলাক মাকৈ খেতি এই মাকৈ খেতিটো বহুত জেগাত হয় কিন্তু নদীৰ পাৰৰ যিখিনি পলস পৰা বুলি কয় সেই পলস পৰা জেগাত এই মাকৈ খেতিটো বেছি হয় আৰু যিহেতু মাকৈ খেতি লৈছো ন তাতে মাকৈ লৈ ল'লো মই এটা মাকৈ লৈ কেনে ওলালো ইয়াৰ পৰা আৰু আজিৰ ভিডিঅ'টোৱে কিনিছে ধন্যবাদ জনাওক আকৌ এটা বেলেগ ভিডিঅ' লগ পাম আজিলৈ ইমানে বাই বাই জয়া অসম।